চাই লওক গাইজ কেনেকৈ ঠিক কৰিছোঁ। এইটো পাৰ্ট 1 হয়, পূৰা ভিডিঅ' চাবলৈ পাৰ্ট 2 চাব দেখাই দিম এনেকৈ খুলিব। গাইজ বহুত ষ্টভ কম জ্বলিছে, কেনেকৈ ঠিক কৰি মই দেখাই আছোঁ। এইটো চাওক ঘৰৰ ষ্টভ, এই ষ্টভটো কেনেকৈ খুলে মই আপোনাক দেখাই আছোঁ। এনেকৈ খুলিব, খুলি পেলাই ঠিক কৰিব। এইটো ষ্টেণ্ডবিলাক অঁতৰাই দিম, ধুবৰ কাৰণে দি দিম। ষ্টেণ্ড যিমানবিলাক বস্তু আছে ধুবলগীয়া বস্তু চব দি দিম ধুবৰ কাৰণে। এইটো দিলোঁ। এই চুইচবিলাক কেনেকৈ খোলে মই দেখাই আছোঁ আপোনাক। এইটো চুইচ হয়, স্ক্ৰুড্ৰাইভাৰ লৈ এইটো ৰেগুলেটাৰ হয়। ৰেগুলেটাৰ পাইপটো খুলিব লাগিব, পাইপটো কেনেকৈ খুলিব লাগিব মই দেখাই আছোঁ, চাই লওক। এইটো ভালকৈ দেখাই আছোঁ। এইটো মানে হেৰি থাকে, স্ক্ৰু থাকে টাইট দিবৰ কাৰণে, কিয় লিকেজ নহয়, এইটো কাৰণে টাইট দি থাকিলে খুলিব দিছোঁ আপোনাক। চাওক খুলি দিলোঁ, পাইপটো খুলি দিলোঁ। এইটো পাইপ এতিয়া কি কৰিম, বাকী বস্তুবিলাক খুলিম। এই চুইচটো খুলিব লাগিব, এই চুইচটো খোলা আছে চাওক। এইটো খুলিব লাগিব স্ক্ৰুড্ৰাইভাৰ দি। এইটো নাট থাকে, নাটটো ঢিলা কৰি ল'ব। এইটো নাট থাকে ইয়াত, ঢিলা কৰি তাত ঢিলা কৰি খুলিব লাগিব। এতিয়া কি কৰিম, এই বাতিবিলাক খুলিম। এই নাট এতিয়া চাৰিটা নাট থাকে ইয়াত, ইয়াত দুটা, তাত দুটা, চাৰিটা নাট থাকে। এই চাৰিটা নাট খুলিব লাগিব। মই খোলা দেখাই আছোঁ আপোনাক, এটা খোলাহে দেখাম, বাকী কেইটা নেদেখাম খোলা। কিয় তোমাৰ ভিডিঅ'টো লম্বা হৈ যাব, এনেই লম্বা হৈ গৈছে। এইটো পাৰ্ট 1 হ'ব, পাৰ্ট 2 হ'ব, চিন্তা কৰিব নালাগে। ভিডিঅ'টো চাই থাকক, ভিডিঅ'টো চালে এইটো শিকিব পাৰিব আপুনি। এইটো চাওক স্ক্ৰুড্ৰাইভাৰ ল'লোঁ, লৈ পেলাই এইটো পূৰা খুলিব লাগিব, নাটটো খুলিব লাগিব। চাই লওক গাইজ, এইটো নাট এটা খুলি দিলোঁ। কিয় চাৰিটা নাথাকে, মই এটাহে খোলা দেখাম, কিয় কওকচোন, ভিডিঅ'টো এনেই লম্বা হৈ যাব, এনেই লম্বা হৈ যাব। এইটো পাৰ্ট 1 পাৰ্ট 2 বনাম। এই চাৰিটা নাট, তিনিটা নাট খুলি দিলোঁ, আৰু এটা নাট খোলা নাই। কি কৰিব লাগিব, এইটো পাতলাকৈ যিটো গাৰ্ড থাকে, গাৰ্ডত পাতলাকৈ হাতুৰি দি মাৰিব দিব লাগিব। চাই লওক, মাৰিলে নিজে নিজে খুলি যাব। এইটো টাইট আছিলে, স্ক্ৰুড্ৰাইভাৰ দি খোলে। এইটো চাওক গাৰ্ড থাকে ইয়াত, গাৰ্ডত লগাই হাতুৰি দি মাৰিলে খুলি আহি যাব। চাই লওক খুলি আহিব, খুলি আহি গ'ল। এইটো মই ঢিলাকৈ খুলিছোঁ। এই প্লেট, এইটো চাৰিটা নাট আৰু এই প্লেটটো ধুব দি দিম। ধুব দি দিম ইয়াত, কিয় ধুলেহে এইটো ভাল হ'ব, লেতেৰা হৈ আছে। ধুই পেলাই চকাটো ভালকৈ ধুই দিম এবাৰ। চাই লওক, এইটো ইমান লেতেৰা আছে, এইকেইটা খুলিব লাগিব আৰু ধুব লাগিব। এতিয়া মই কি কৰি দিম, ধুব দি দিম, খুলি পেলাই গৈ আছোঁ মই এতিয়া। চাই লওক কেনেকৈ কৰি আছোঁ, বহুত খাটনি হয় এইটো খোলোতে। চাই লওক, পূৰা কাম চাব, তেতিয়াহে শিকিব পাৰিব। পূৰা কাম নাচাব শিকিব নোৱাৰিব। সেইকাৰণে আপোনাৰ চাই লওক, পূৰা লেতেৰা আছিলে, মই ধুই লৈ আহিছোঁ। এইটো কি ধুব দিলোঁ, ভালকৈ ধুই পেলাই। এই চাওক পুৰণা আছিলে, এতিয়া পূৰা নতুন কৰি দিলোঁ। এতিয়া কিয় এইটো মই ভাপটো খুলিব লাগিব, সেইটো কাৰণে ধুলোঁ। এয়া চাওক, পাইপটো খুলি দিম এতিয়া। পাইপটো খুলি কেনেকৈ খুলি আছোঁ মই দেখাই আছোঁ। এই পাইপটো খুলি লৈ আহিলোঁ। এতিয়া যদি কি কৰিম, যোনটো গেছ কম জ্বলিছিলে, কি কৰিব লাগিব, যোনটো ভাল্বটো, এই ভাল্ববিলাক খুলিব লাগিব। খুলি পেলাই চাফা কৰিব লাগিব। কেনেকৈ ভাল্বটো খোলে মই দেখাই আছোঁ আপোনাক। এটা সৰু চাই স্ক্ৰুড্ৰাইভাৰ এটা ল'ব, স্ক্ৰুড্ৰাইভাৰ এটা লৈ পেলাই কি কৰিব, এইটো চাওক, এই ভাল্বটোক যোনটো ভাল্ব এটা নাট থাকে, নাটটো খুলিব লাগিব। খুলি পাৰ্ট পাৰ্ট মই খুলি দেখাই আছোঁ। এইটো নাট হয়, চাই লওক। এইটো এটা যোনটো চুইচ হয়, এইটো স্প্ৰিং হয়, এইটো মেইন পাৰ্ট হয়। এইটো ভাল্বটো, এইটো হৈছে, এইটো ভাল্বটো হৈছে, এইটো ভাল্ব। দুটা ফুটা থাকে, এটা কম জ্বলে, এটা বেছি জ্বলে। এই চাৰিটা বস্তু কেনেকৈ চাফা কৰিব লাগিব মই দেখাই আছোঁ আপোনাক। এইটো নিপুল হয়, নিপুলটোকো খুলিম। নতুন লগালে ভাল, আৰু যোনটো নতুন নাথাকে এইটো কি চাফা কৰি লগাই দিম। চাই লওক, আপুনি পূৰা খুলি দিলোঁ। এতিয়া কি কৰিম, এটা এটাকৈ খুলিম, এটা এটাকৈ লগাম, দুইটা একেলগত নুখুলিম। দুইটা একেলগত খুলিলে কি হ'ব, পেষ্ট লাগিব আপোনাৰ। এটা পাৰ্ট আঁতৰত গুচি গ'লে লিকেজ হ'ব। এইটো কি কৰিব, কাপোৰ সোমাই এনেকৈ পূৰা চাফা কৰি দিব আপোনালোকে। চাই লওক, কামটো শিকি লওক। কামটো মানে কি কৰিব লাগিব, আপুনি শিকি লৈ পেলাই কৰিলে ভাল, বুজিছে। এইটো চাওক, পূৰা শিকি লওক আপুনি। এটা পাৰ্ট চাফা কৰি দিলোঁ, কি কৰি এটা পাৰ্ট চাফা কৰিছে, এটাত দেখালোঁ। নেক্সট পাৰ্টত নেক্সট দেখাম। এইটো পূৰা চাফা কৰি দিলোঁ। চাফা কৰি পিন মাৰি দিম। এইটো যোনটো পিন মাৰি কি দি মাৰিম, আপোনাৰ তার অকণ ল'ম, ৱায়াৰ দি কৰিম। কপাৰ তার ল'ম, কপাৰ তার এইটো কাটি পেলাই কপাৰ তার ল'ম। যিবিলাক নিপুলৰ যিবিলাক ফুটাবিলাক আছে এইবিলাক ক্লিক কৰি চাওক, দেখিছে। এই নিপুলৰ ভিতৰত পূৰা সোমাই দিম, বডিটোৰ ভিতৰত সোমাই দি পূৰা ঘূৰাই চাফা কৰি যিবিলাক ফুটাবিলাক আছে, ছেটবিলাক আছে, সৰু সৰু ফুটা, এইবিলাক চাওক। ইয়াত দুটা ফুটা থাকে, ডাঙৰ এটা সৰু, এইটো চাইডে সৰু, এইটো ডাঙৰ। ডাঙৰটো ডাঙৰ মাল এইটো গেছ ওলায়, আৰু সৰুটো যেতিয়া ডিম কৰি দিব অকণকৈ জ্বলায়। এইটো চাই লওক, মই দেখাই আছোঁ অলপ, চাই লওক। বাৰে বাৰেকৈ দেখাই আছোঁ। চাই নিপুল হয়, নিপুলটো কি কৰিম, পূৰা ক্লিয়াৰ কৰি দিম। তার অকণ সোমাই দিম, দুটা তার সোমাম,
এয়া চাওক এইটো ভিতৰত সোমাইছোঁ এটা ভিতৰৰ ফালে দিব লাগিব এটা ডিপলৰ ফালে দিব লাগিব দি পেলাই পাতলাকৈ এইটো খুলিব লাগিব খুলি পেলাই আপুনি লগাব লাগিব বুজিছে এনেকৈ কৰিব ভিডিঅ'টো পূৰা চালেহে গম পাব আপুনি পূৰা ভিডিঅ' নাচাব গম নাপাব এতিয়া মই এইটো পাৰ্ট 1 দিম কিয় ভিডিঅ'টো বহুত লম্বা হৈ যাব পাৰ্ট 2 আহিব এতিয়া চাওক এটা ভাল চাফা কৰি দেখালোঁ এইটো সোমাই দিব ভিতৰত আগত এইটো সোমাই দিলোঁ এটা ভাল দেখি কৰিব স্প্ৰিং সোমাম এই স্প্ৰিং সোমাই দিলোঁ এইটো চুইচৰ যোনটো লাগিব এইটো সোমাই দিলোঁ ফুটা থাকিব ফুটাটো ডাঙৰ ফুটা উঠাবলৈ দিব লাগিব এইটো সোমাই দি এনেকৈ ধৰি চাই লওক কেনেকৈ ফিটিং কৰে মই দেখাই আছোঁ এইটো চাওক এই নাটটো আচলতে এইটো টাইট কৰি দিব মানে ফিটিং পূৰা হৈ গ'ল এনেকৈ ফিটিং কৰিব আৰু কাম কৰক চাই লওক পূৰা চাওক ফিটিং কৰি দিলোঁ এইটো হৈ গ'ল এতিয়া চাই লওক এতিয়া আপোনালোক কৰিব চুইচটো যে লাগি নাযায় যদি লাগি যায় অকণ ঢিলা কৰি দিব আৰু যদি নালাগে যে হৈ গ'ল এইটো ক্লিয়াৰ কৰি চাই ল'ব ফুকি পেলাই ফুকি চাই লওক এতিয়া নিপুলটো লগাই দিম এইটো কাম মোৰ শেষ হৈ গ'ল এতিয়া কি হ'ল এতিয়া টাইট দি দিম টাইট দি পেলাই এইটো পাৰ্ট 1 ভিডিঅ' আপলোড কৰিম মানে বহুত লম্বা হৈ যাব ভিডিঅ'টো এইটো পাৰ্ট 1 পাৰ্ট 2 আপলোড কৰিম এইটো টাইট দি দিছোঁ এতিয়া এইটো চাওক এইটো এতিয়া খুলিব লাগিব এই খোলাটো মানে নেক্সট ভিডিঅ'ত এতিয়া দেখাই দিম চাই লওক এইটো খুলিব কেনেকৈ খোলাটো দেখাওঁ ফিটিং কৰাটো পাৰ্ট 2 দেখাই দিম খোলাটো মই দেখাই দি আছোঁ এইটো চাই লওক খুলিব কেনেকৈ এই চাওক নিপুলটো খুলি দিছোঁ এনেকৈ খুলিব দুটা খোলা দেখাইছোঁ এটা ফিটিং কৰা দেখালোঁ এনেকৈ ফিটিং কৰা দেখিলোঁ এটা এটা খুলি আছোঁ চাওক কেনেকৈ খুলিব লাগিব এই চাওক স্ক্ৰুড্ৰাইভাৰটো ইমান ঠিক নহয় এইটো স্ক্ৰুড্ৰাইভাৰ লাগিছিলে টেষ্টাৰ লৈছোঁ এইটো কৰি শ্লিপ হৈ যায় এইটো চাই লওক এনেকৈ খুলি পেলাই মই খোলা দেখাম ফিটিং কৰা নেদেখাম ফিটিং কৰা সেই পাৰ্ট 2 দেখাম এইটো ফিটিং কৰা এইটো পূৰা লেতেৰা হৈ আছে এইটো পূৰা চাফা কৰিব লাগিব এইটো জাম আছে বুজিছে এইটো কাৰণে কম জ্বলে এইটো পূৰা কেনেকৈ খুলি আছে পাৰ্ট দেখাই আছোঁ আপুনি এইটো ভাল এইটো বহুত লেতেৰা চাই লওক ঠিক আছে এতিয়া নিপুলটো খুলি দিম নিপুলটো খুলি চাফা কৰিম খুলি দিলোঁ চাই লওক খুলি দিওঁ এতিয়া কি কৰিম যোনটো এতিয়া মাত্ৰ খুলিছিলোঁ এইবিলাক চাফা কৰি দিম আকৌ চেম চাওক কাপোৰ ভিতৰত সোমাই যোনটো ভিতৰত ভালপোৰ ভিতৰত সোমাই এনেকৈ চাফা কৰি দিব যিমান লেতেৰা আছে এই কাপোৰটো লাগি আহি যাব এতিয়া ফুকি দিয়ক চাই লওক ক্লিয়াৰ আছে ফুকি পেলাই চাই ল'ব এতিয়া কি কৰিব এইটো চাফা কৰিব লাগিব চাওক ইমান লেতেৰা হৈ গ'ল ক'লা হৈ গ'ল এইটো কি কৰিম এতিয়া এই চেৰি দি ধুব লাগিব হাৰ্পিক চাৰ্ফ এইবিলাক কিমান চাফা হৈ গ'ল ৰাখি